নভৈ লগোৱা উৎসৱ উদালগুৰি জিলা কৃষি বিজ্ঞান কেন্দ্ৰৰ উদ্যোগত জিলাখনৰ বগৰীবাৰীত ৰাইজৰ সহযোগত শুভাৰম্ভ কৰা হয় নভৈ লগোৱা উৎসৱৰ। এই উপলক্ষে দেখা গ'ল এক উৎসৱমুখৰ পৰিৱেশ। বগৰীবাৰীৰ মুঠ ৮৮গৰাকী মহিলা একেলগে পথাৰত নামি কৃষি বিজ্ঞান কেন্দ্ৰৰ এই প্ৰয়াসক সফল কৰি তোলে। উল্লেখ্য যে ধান খেতিৰ পিছত এই ভূমিখিনিতে আকৌ সৰিয়হৰ খেতিও সম্পন্ন কৰা হ'ব। এডৰা ভূমিতে বছৰটোত দুটা খেতি কৰি কৃষকসকল অধিক লাভৰ সন্মুখীন হ'ব পাৰে সেই বিষয়ে বিশেষ গুৰুত্ব আৰোপ কৰিছে কৃষি বিজ্ঞান কেন্দ্ৰই। খেতিয়কৰ যিখিনি মাটি ধান কৰাৰ পিছত তেওঁলোকে খালী ৰাখে, সেই মাটিখিনি যাতে তেওঁলোকে খালী নাৰাখি দুটা বছৰত মানে দুটা শস্য তেওঁলোকে কৰে। তাৰ উদাহৰণ হিচাপে আমি আজি ইয়াত ধানৰ যিটো আনুষ্ঠানিক মুকলি ট্ৰান্সপ্লেণ্টিং যিটো কওঁ আমি মুকলি কৰিব ওলাইছোঁ। আৰু আমি ইয়াৰ পিছত ধান লগোৱাৰ বা ধান উঠোৱাৰ পিছত আমি সৰিয়হ কৰিম, মানে দুটা শস্য এটা মাটিত কৰিম, যাতে ফাৰ্মাৰসকলে খেতিয়কসকলে ইনকামটো বেছি পায়, প্লাছ আমাৰ যিখিনি মানে ধান কৰাৰ পিছত ৰখি যায় মাটি, সেই মাটিখিনি যাতে আমি এটা শস্য কৰি তাৰ পৰা আমি যাতে ইনকামটো বঢ়াব পাৰোঁ।